আজি শ্রী শ্রীকৃষ্ণৰ জন্মাষ্টমী। সমগ্র ভাৰতৰ লগতে মাজুলীতো উলহ মালহেৰে উদযাপন কৰা হৈছে শ্রী শ্রীকৃষ্ণৰ জন্মাষ্টমী। মাজুলীৰ জেংৰাইমুখস্থিত স্বামী বিবেকানন্দ কেন্দ্রীয় প্রাথমিক বিদ্যালয়ত দিনজোৰা কার্যসূচীৰে শ্রী শ্রীকৃষ্ণৰ জন্মাষ্টমী শুভারম্ভ কৰা হয়। এই অনুষ্ঠানৰ লগত সংগতি ৰাখি কণ কণ শিশুসকলে শ্রীকৃষ্ণৰ জন্ম অৱতাৰ এক নাটক প্ৰদৰ্শন কৰে, লগতে কণ কণ শিশুসকলে বৰগীত গীতাশান্তিও পাঠ কৰে। বিবেকানন্দ কেন্দ্রীয় প্রাথমিক বিদ্যালয় জেংৰাইমুখে প্ৰত্যেক বছৰে শ্রীকৃষ্ণৰ জন্মাষ্টমী উদযাপন কৰে। অকল জন্মাষ্টমীৰ এই অনুষ্ঠানেই নহয়, সর্ব ভারতীয় বিভিন্ন সাংস্কৃতিক অনুষ্ঠান ইয়াতে উদযাপন কৰা হয়। ইয়াৰ লগতে আমাৰ অসমৰ স্থানীয় যি লোককৃষ্টি সংস্কৃতি এইখিনিৰ কাৰণেও আমি ইয়াতে কাম কৰোঁ। আজি এই জন্মাষ্টমী অনুষ্ঠানত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা নাম, তাৰপিছত শ্ৰীকৃষ্ণৰ নৃত্য, তাৰপিছত যিখিনি সৰু নাটক উদযাপন কৰা হৈছে। মাজুলীৰ পৰা শচীন বৰা ৰিপৰ্ট, অসম আদিত্য।